Good morning, everyone. Welcome back to my YouTube channel. Aru namaskar bandhu bandhu hokol. Pun prathome mor life sob pompilo apnalokok swagatam janaisu. Mahor bisoy mo akko video banabole loisu. Tar mane mo dumahe bohut te busy asilo biya kiba kibi dhe ulai asile. Tarabito aji dumaha bisoy mo akko video banabole loisu. Arambho korim aji pa akko. Babise eba continue video dijam. Aru aji ফটো অকমান ডাঙকে লৈ ললো আনকালে হকে লম বাৰু আৰু ৰাতিপুৱা গা পা ধুই ৰেডি আৰু মাকো চাহটা দিলো এতিয়া মই ৰাতিপুৱা চলে চোতালটা হাৰিলো বাহি কাম সকলোবোৰ হলে কিন্তু বাহি কাম আৰু অলপ বাকী আছে এইবিলাক কৰি যাওঁ আপোনালোকক সকলোবোৰ দেখাই যাওঁ আপোনালোকে ভিডিঅ'টো চাই থাকিব এই ইয়াৰ কিছু নাই ইমান লেতেৰা হৈ আছে আগতেও মই এইবোৰ জ্বলাই দিলে বেছি দিন হোৱাই নাই তিনিদিন হৈছে আৰু এইবিলাক চাফা কৰি জ্বলাইছিলোঁ আৰু এইটো এটা নতুন পুলি লগাই দিছোঁ ফুলত গোটেইখন জাবৰ হৈ আছে আৰু এইখিনি এতিয়া সাৰি মেলি জ্বলাই আজৰি কৰিম এয়া মই ঝাৰু লৈ আহিছোঁ আৰু আজি এফালে যাবও লাগিব মানে কাম এটা আছে সেইকাৰণে সোনকালে সব কৰি মেলি আজৰি হ'লো জৰুলৈ আহি গ'লো এতিয়া কাম ষ্টাৰ্ট দিলো কামৰ মাজতে আৰু এটা কাম ওলালে আচলতে মই যোৱাকালি লগৰজনী ঘৰলৈ গৈছিলোঁ লগৰজনী ঘৰত মোৰ পাৰ্চটো এৰি থৈ আহিলোঁ এতিয়া হাজবেণ্ডে দিবলৈ আহিছে আৰু ঘৰ চিনি নাপায় যিহেতু মই ৰাস্তালৈ ওলাই গৈ আছোঁ পাইছোঁ বুলি কৈছে কিন্তু চিনি নাপায় সেইটো কাৰণে মই একেবাৰে ৰাস্তালৈ ওলাই দিছোঁ আচলতে যোৱাকালি মই মানে মোৰ লগৰজনী ঘৰত থ'বলৈ গৈছিলোঁ তাইৰ লগৰজনী বিয়া হ'ল আচলতে তাইক মই ঘৰত থ'বলৈ গৈছিলোঁ ঘৰত থ'বলৈ যাওঁতে মানে মোৰ পাৰ্চটো এৰি থৈ গুচি আহিলোঁ ৰাতি আকৌ হাজবেণ্ডে আহি পিনি পাৰ্চটো দি থৈ গৈছেহি মানে মই মানে ক'ৰবালৈ গ'লে এটা এটা বস্তু এৰি থৈ আহিমেই আৰু আহিয়ে এতিয়া কাম ষ্টাৰ্ট এতিয়া মই সবফালৰ পৰা ঝাৰু মাৰি লৈছোঁ যিমান ডাঙৰ ডাঙৰ পাত আছিলে নহয় বহুত পাত আছিলে ডুমপাতি আৰু মায়েও সেইফালে বাহিৰত যদি ডাঙৰ ডাঙৰ পাত পৰে বুটলি সেইফালে পেলাই থৈ দিয়ে বাৰী চাইডে সেইফালে থুপকাই থুপকাই থাকে কিন্তু বেছি দিনৰ নহয় এইবিলাক মই হাৰি সদায় জ্বলাই থাকোঁ কিন্তু প্ৰায়ে মানে এনেকৈ বহুত পাত হৈছে মানে এইকেইটা দিনত আৰু সব হাৰিছোঁ ইমানেই ধূলি ওলাইছে নহয় বহুত ধূলি ওলাই আৰু মই ধূলিত থাকিব নোৱাৰোঁ তাৰপিছত নাকে চাকে কাপোৰ লৈ লৈছোঁ তাৰপিছত হাৰি সব এইবোৰ গোটাই মেলি লওঁ এনেকৈ আচলতে বাৰু বাৰী কাম কৰিবলৈ মই বেয়া নাপাওঁ বাৰু দেই মই ঝাৰু চাৰু মাৰিবলৈ ভালেই পাওঁ মানে আৰু যিমানে বাৰীখন মই চাফা কৰি ৰাখিবলৈ পাওঁ মোৰ সিমানে ভাল লাগে যিহেতু আমাৰ ঘৰত এতিয়া মতা মানুহ নাথাকে সেয়ে চবটো মই নিজে কৰিবলগীয়া হয় চ' যেনেকৈ যেনেকৈ পাৰোঁ মানে মই কৰি যাওঁ আৰু মই কাৰোলৈ বাদ নাচাওঁ আৰু মায়েও মোক সম্পূৰ্ণ সহায় কৰে বাৰু দেই মায়েও কেতিয়াবা কিবাকিবি কৰি দিয়ে ময়ো মানে যিমান পাৰোঁ মই পৰিষ্কাৰ কৰি ৰাখোঁ যিমান চেষ্টা কৰোঁ আৰু আৰু গছ থাকিলে পাত হ'বই আৰু সাৰিব লাগিবই উপায় নাই যিহেতু ভিডিঅ' বনাম বুলি লৈছোঁ যেতিয়া সকলোবোৰ সেইটো কাৰণে দেখুৱাই দিছোঁ কিছুমানে ভাবিব পাৰে হয়তো সেইবোৰ কিনো দেখাই আছে বুলিব সেই আমি আমিওতো সাৰোঁৱে এইবিলাক নহয় সেইটো কথা নহয় আচলতে মই যি পাইছোঁ যেনেকৈ আছোঁ গোটেই দিনটো মই যেতিয়া ভিডিঅ' কৰিম বুলি লৈছোঁ সেইটো কাৰণে সকলোবোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিছোঁ মোক জুইকুৰা জ্বলাওঁতে বহুত টাইম লাগি গ'ল আচলতে জুইকুৰা কেলৈ জ্বলা নাছিলে জানো ইমান শুকান শুকান পাত সোনকালে জ্বলিবহে লাগে জ্বলা নাছিলে ফাইনেলি লাষ্টত জ্বলিলে আৰু এতিয়া মোৰ নেক্সট কাম হৈছে আৰু ছাগলীজনীক ভাল জেগাত বান্ধি দিয়া আচলতে ঘাঁহ থকা জেগাত বান্ধি দিয়া আৰু মই ছাগলীটো খুলি নিদিওঁ কেতিয়াও সদায় এৰাল দি বান্ধি থৈ দিওঁ য'ত ঘাঁহ থাকে ত'ত বান্ধি বান্ধি দিওঁ মানে ভয় লাগে আৰু ইয়াতো ক'ৰবাত গাড়ী চাৰি অহা যোৱা কৰি থাকে ন পটককৈ খুন্দা খাব ক'ৰবাত মোৰ সেইকাৰণে ভয় লাগে সেইকাৰণে মই বাৰীতে ক'ৰবাতে বান্ধি থৈ দিওঁ তাই মানে মোৰ লগ খুচিলে বাৰু দেই ইভাগে মেলি থ'লেও মানে মোক পিছে পিছে ঘূৰি ফুৰে আৰু সেইজনী আমাৰ হাঁহ চৰি আছে এজনীয়ে চৰি আছে আৰু বাকীকেইটা ক'লৈ গ'ল জানো চৰি ফুৰিছে আৰু তাইক মই ইয়াত পুখুৰী পাৰতে বান্ধি দিছোঁ এইডোখৰত অলপমান মই নিজে খেতি কৰিছিলোঁ ইয়াৰ জাতিলাও বগাইছে কলিয়াই আছে এই এটা জাতিলাও বেয়া হ'লেই বাকীবোৰ কলিয়াই আছে জানো কি হয় ভাল হ'লে হয় আৰু তলত ৰঙালাও বগাই আছে আৰু এই জলকীয়া পুলি মই ৰুই থৈছিলোঁ এঘাৰটামান হ'ব আৰু জলকীয়া পুলি আৰু ভেন্দি আছে আৰু আগতে মূলাও হৈ গ'ল ইয়াতে এতিয়া আহিলোঁ ভাত বনাবলৈ আৰু কি বনাম তাকে চাইছোঁ মানে বেছি দেৰিও কৰিব নোৱাৰোঁ যি পাওঁ থাকোঁতে বনাই থৈ দিওঁ কাৰণ মোৰ দেৰিও হৈছে মই মিটিং এখনলৈ যাব লাগে সেইকাৰণে উলিয়াই ল'লোঁ এতিয়া দাইলটো কুকাৰত পাতি থোৱা আছে এতিয়া কি পাওঁ তাকে বনাম আমাৰ ইয়াতে মানে কি হয় গাঁৱত খেতি কৰে খেতি কৰাৰ কাৰণে আমাৰ ঘৰে ঘৰে এনেকৈ সৰু সৰু দি পঠিয়ায় মামা মামীহঁতে সকলোৱে কৰে খেতি সেইটো কাৰণে কেতিয়াবা কেতিয়াবা গ'লে মানে দি পঠিয়ায় ঘৰৰ আলু লৈ যোৱা বুলি সৰু আলু খাই আমি এনেও ভাল পাওঁ চবেই ভাল পায় বাৰু সৰু আলু খাই সেয়ে সৰু আলু মোৰ আছে ঢেৰ আছে আচলতে মই তাকে বনাম আৰু খলি ঢলি কৰি আৰু যিখিনি বস্তু মানে ফিলআপ হোৱা নাছিলে মানে যেনেকৈ হালধি নিমখ এইবিলাক খালী খালী হৈ আছিলে তাতে মই এনেকৈ ভৰাই দিলোঁ মোৰ মছলা দানিটোত বাছ তেনেকৈ আৰু পটাপট কৰিলোঁ মাহে যিটো মোৰ খলি ধলি হৈছে নহয় এতিয়া এফালে যাব লাগে মানুহজনীৰ পৰা চহী এটা ল'ব লাগে মা ইমান খলি ধলি হৈছে ন মই পটাপট যি পাওঁ তাকে বনাওঁ আৰু বনাই ওলাই যাওঁ
হৰুৱালুখিনি কটাৰ আগতে মই এবাৰ ধুই ললো আৰু কাটি পানি মই আকৌ ধুম এয়া কাটি লৈছোঁ এতিয়া আহিলোঁ ৰুমকেইটা চফা কৰিবলৈ আচলতে এটা এটা ৰুমকে চফা কৰি গ'লে হ'ব এয়া বিছনা চিচনা পাৰি লওঁ ভালকৈ চফা কৰিলোঁ আৰু মোৰ ৰুমটো কেমেৰাত যিমান সৰু দেখিছে ইমানো সৰু নহয় সৰুৱে হয় বাৰু কিন্তু ইমানো সৰু নহয় যিমান সৰু দেখাইছে চব কামবোৰ কৰিলোঁ আৰু এইফালৰ পৰা কেমেৰাত থলোঁ কাৰণে অলপ বেয়াই হ'ল আচলতে সেই খিৰিকীৰ পৰা পোহৰটো আহি থাকিলে আৰু আমি ইমান আমাৰ ঘৰত মানে একো খিৰিকী খুলিবই নোৱাৰোঁ চব মানে মাৰি মাৰি থ'বলগীয়া হয় কাৰণ আমাৰ ৰাস্তাৰ কিনাৰতে ঘৰ মানে খুব ধূলি আহে মানে বহুত ধূলি আহে এতিয়া যেনিবা মই ভিতৰৰ কাম কৰিম কাৰণে বাৰু বিছনা চিনা পাৰিম কাৰণে অকণমান টাইম খুলি লৈছোঁ খিৰিকীখন তাৰপিছত আকৌ মাৰি থ'ব লাগিব এতিয়া মই নিজে খেলিমেলি কৰা বিচনা বাৰু এইবোৰ চব নিজে খেলিমেলি কৰোঁ নিজে পাৰোঁ আৰু যিমান চুৱেটাৰ ব্লেংকেট ওলাই আছিলে চববিলাক ভৰাই দিলোঁ ধুই থোৱা আছিলে সকলোবোৰ চব ভৰাই পানি এতিয়া থৈ দিছোঁ আৰু এইবিলাক মানে চুৱেটাৰ আৰু ব্লেংকেট এইবিলাক দেখি দিলে বেছিয়ে গৰম উঠা হৈছে মানে আৰু এইকেইদিন একেৰাহে ইমান গৰম পৰিছে মানে পটককৈ গৰমটো সোমাই গ'ল বাৰু একো নাই ঠাণ্ডা দিনতকৈ গৰম দিনটো ভালেই বাৰু ইমানো বেয়া নহয় এতিয়া মানে মিডিয়াম হৈ আছে এতিয়া এইকেইটা দিনে বেছি ভাল বাৰু অলপ দিন হৈছে বেছিকৈ গৰম হ'ব সেইকেইটা দিন ইমান ভাল নালাগে তাৰপিছত এয়া মই বেড কভাৰ পাৰি লৈছোঁ পটাপট কৰিছোঁ আৰু বেড কভাৰ পাৰি লৈছোঁ যেনে মোৰ ৰুম হয় এইটো সেইটো মোৰ ৰুমটো পটাপট চফা কৰি লওঁ তাৰপিছত বাকীকেইটা ৰুমো কৰিব লাগিব এফালৰ পৰা আচলতে হাজবেণ্ড থাকিলে ভাল বাৰু হাজবেণ্ড থাকিলে অকণমান সহায় কৰি দিয়ে মোক মানে যি হ'লেও ব্লেংকেটখনকে জাপি দিয়ে বাৰু কিন্তু মোৰ হাজবেণ্ড নাথাকিলে মোৰ বহুত কষ্ট হয় আৰু অন্য দিনাতো মই ৰাতিপুৱা স্কুল যাবলগীয়া হয় স্কুল যাবলৈ হ'লে মই কেতিয়াবাতো মই বিচনা পাৰিবই নোৱাৰোঁ মানে তেনেকৈ ফটাফট ওলাই গুচি যাব লাগে চ' এতিয়া বিচনাকেইখন পাৰি ল'লোঁ আৰু চব চিজিল কৰি ৰাখি লৈছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকক গ'ল ৰুমটো চিজিল কৰি আৰু আপোনালোকে দেখিছেনে বাৰু সেই খিৰিকী চুকত এখন এক্সটেনশ্যন আছে সেই এক্সটেনশ্যনখন আমাৰ মা মানে মোৰ হাজবেণ্ডে লগাই থৈ দিছে মানে তাত মানে একদম শুই শুই মোবাইল আহিলোঁ দৈ ৰুমটো চফা কৰিবলৈ দৈ ৰুমটো চফা কৰিবলৈ
আৰু এ হৈছে আমাৰ ৰাতিপুৱা খাদ্য খলি ঢলিকে জি বনালো তাকে খাইছো আৰু পটাপট গাইছ এতিয়া খলি ঢলিকে মই উলালো এতিয়া আমাৰ মিটিং এখন আছে যাবলে আৰু মই ৰেডি এতিয়া যাও দেৰি হৈছে 11 বজা আছে বুলি কৈছে এতিয়া 10:30 টা বাজিলে মানে মই যাও আৰু তাতে ইন্টাৰেষ্টিং কথা কি জেগা ৰখো কোত মিটিং হ'ব মই জেগা ৰখো চিন্তা পাও চালু কাম বুলি কৈছে যাও আৰু কি হয় কোনডোখৰ জেগা সব জানিব লাগিব ন হ'ব বাৰু একেবাৰে মিটিঙত লগ পামগৈ মিটিঙত আহি পালোহি আৰু এয়া হৈছে আমাৰ গ্ৰাম্য সংগঠনৰ মিটিং হয় আৰু ইয়াতে বহুত মানুহ গোট খায় তো মহিলা মানুহে গোট খায় বাৰু আৰু ছাৰ দুজন আহিব এয়া এটা পৰিৱেশটো দেখুৱাই দিছোঁ অলপ এনেকুৱাবোৰ মিটিঙলৈ আহি আচলতে ভালেই লাগে বহুত মানুহ চিনাকি হোৱা হয় এয়া আৰু ইয়াতে এজন ল'ৰা আহিছিলে মানে ডেকা ল'ৰাই হয় তেওঁ হৈছে সূত্ৰ নাছে আৰু সত্ৰীয়া সংস্কৃতি আগবঢ়াই নিছে আৰু বহুত বহুত মানে জেগাত মানে তেওঁ সন্মান কঢ়িয়াই আনিছে সেয়ে তেওঁ সন্মান দিয়া হৈছে ইয়াত এখন গামোচাৰে তেওঁক সম্বৰ্ধনা জনাইছে আচলতে ভালো লাগে আৰু মই এনেও সাংস্কৃতিক পৰিৱেশটো অলপ ভালেই পাওঁ বাৰু বহুত ৰ'দত গ'লোঁ যে সেইটো কাৰণে অকণমান মই কিবা এটা কম ভাবিছোঁ এই পানীখিনিত গোটেইখিনি আইচ লৈ লৈছোঁ মানে অলপ পানী ঠাণ্ডা পানী ইভাগে লৈ লৈছোঁ ইভাগে আইচ পানী গোটেইখিনি এতিয়া মুখখন তাত জুবিয়াই জুবিয়াই থাকিম চাৰি এইবিলাক আচলতে চবেই কৰে আৰু ময়ো কৰোঁচোন চাওঁ কিনো হয় ৰ'দো পাইছে বহুত সেইটো কাৰণে নাকত পানী সোমালে আৰু নোৱাৰোঁ কৰিব মই আৰু কৰি মজা লাগিলে একদম ফ্ৰেছ ফিলিং হৈছে পুৰা এতিয়া বাহিৰত এৰিছোঁ কেনেকুৱা লাগিছে পুৰা স্কিনটো বহুত আৰাম লাগিছে দেই সঁচাকৈ এইটো মই বহুতক কৰা দেখিছোঁ যে মই নিজে কৰোঁ বুলি ভাবিছিলোঁ আৰাম লাগিছে আপোনালোকে ট্ৰাই কৰিব ভাল ৰিজাল্ট পাব এতিয়া আকৌ যাবলৈ ওলালোঁ দোকানলৈ আৰু বস্তু কিছুমান নাইকিয়া হৈ আছিলে ঘৰত সেয়ে যাওঁ বুলি ওলালোঁ চশমা তচমা পিন্ধি এতিয়া গৈ আহি লওঁগৈ দেই সেই গাইছ এতিয়া ৰাতি 7 বাজিলে আৰু মই অথনি দোকানৰ পৰা আহি মোৰ ভাগৰ লাগি গ'ল অকণমান টাইম পৰিমাণে আৰু সন্ধিয়াই হৈ গ'লচোন লগালোঁ সন্ধিয়া যিখিনি কাম আছিলে চব কৰি ল'লোঁ আৰু দোকানৰ পৰা কি কি বস্তু আনিলোঁ তাৰমানে গম পাইছে আৰু আলু দাইল এইবিলাকে আনিম আৰু ন আলু দাইল এনেকৈ কিবাকিবি আনিলোঁ তাৰপিছত এতিয়া মই আটা মঠি থৈ দিছোঁ আজি ৰুটি খাম ভাবিছোঁ মানে আজিকালি প্ৰায় মই আমি ৰাতি ৰাতি ৰুটি খাবলৈ লৈছোঁ কাৰণ দুজনীয়ে মানুহ বৰকৈ কিবাকিবি বনাই দিবলৈ মন নাযায় ৰুটি হ'লে মানে আৰু আমাৰ মায়ে মানে চব্জি তব্জি নাখায় আমি যিকোনো আচাৰ চাচাৰ লৈ খাই দিওঁ বা ৰুটিও ভাল পাওঁ বাৰু আমি খাই তেনেকৈ সেইটো কাৰণে বনাইছোঁ এতিয়া মঠি মই থৈ দিছোঁ অলপ টাইম কোমল হ'বলৈ উমা হাতখন বিষাই গৈছে চ' এতিয়া দোকানৰ পৰা আহি বস্তুখিনি সেইখিনি যিখিনি আনিছোঁ মই সেইখিনি চব ভৰাই মেলি লৈ অলপ পাছত লগ পাই আছোঁ এয়া হৈছে আমাৰ ৰাতি খাদ্য আৰু বেছি তেল দিয়া ৰুটি মই ভাল নাপাওঁ কাৰণে এনেকৈ পঠা নিচিনাকৈ অলপ অলপ তেল দি মই বনাই ল'লোঁ আৰু মায়ো তেনেকৈয়ে ভাল পায় আচাৰ লৈ লৈছোঁ আৰু লগত গুড় লৈ লৈছোঁ খাইবোৰ হৈ গ'ল আৰু এতিয়া মই ৰুমলৈ আহিলোঁ এতিয়া মই অলপ টাইম মোবাইল চোবাইল পিটিকি মই অকণমান ৰেষ্ট লওঁ আৰু ৰাতিপুৱা ঠিক কৰিছোঁ বিচনাখন চেচ এয়া গোটেই মোৰে কাপোৰ চব ময়ে চব ঠিক কৰোঁ ময়ে আৰু বেয়া কৰোঁ
আৰু এতিয়া মই ভিডিঅটো শেষ কৰি দিওঁ ইমানতে আৰু এনেও ভিডিঅটো বহুত দীঘল হৈ গৈছে এইটোৱে আছিলে মোৰ আজিৰ ভিডিঅ' যদিহে আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব যদিহে আপুনি মোৰ চেনেলটো নতুন হয় তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থৈ যাব ইমান টাইমে ভিডিঅ'টো চাই থকাৰ বাবে ধন্যবাদ